ডিডি অসম এই নামেৰে প্ৰসাৰ ভাৰতীয়ে এটা 24 ঘণ্টীয়া অসমীয়া চেনেল প্ৰতিষ্ঠা কৰিছে আৰু এই চেনেলৰ যোগেদি অসমৰ জনসাধাৰণৰ আশা আকাংক্ষা প্ৰচাৰ কৰাৰ উপৰিও অসমৰ বৈশিষ্ট্যসমূহ প্ৰচাৰ কৰিবৰ কাৰণেও এটা পথ উলিয়াই লৈছে। মই এই শুভাৰম্ভণিৰ সময়ত এই চেনেলটোৰ প্ৰতি মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ ডিডি অসমে অসমৰ বৈচিত্ৰ্যপূৰ্ণ ইয়াৰ বিশেষত্বসমূহ প্ৰসাৰ কৰাত এটা ইতিবাচক সুন্দৰ ভূমিকা পালন কৰিব আৰু জনসাধাৰণৰ ওচৰ চপাই নিয়াত এটা বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিব। মই এই চেনেলটোৰ সুদীৰ্ঘ জীৱন কামনা কৰিছোঁ আৰু ইয়াৰ প্ৰতিষ্ঠাপক প্ৰসাৰ ভাৰতী প্ৰমুখ্যে কৰ্তৃপক্ষলৈ মোৰ আন্তৰিক অভিনন্দন জনাইছোঁ।